কুলি কেতেকীৰ মাতত বহাগ আহে আৰু এয়া কেতেকী ফুলে ইতিমধ্যে বসন্তৰ আগমনৰ জাননী দিছে। মই এতিয়া উপস্থিত আছো বজালীৰ ঐতিহ্যমণ্ডিত পৰিহৰেশ্বৰ ডুবি দেৱালত আৰু এনেদৰেই কেতেকী ফুল ফুলিছে আৰু ইয়াৰ সুবাস চৌপাশে বিয়পি পৰিছে। বহু লোক আহিছে আৰু দৰাচলতে এই কেতেকী ফুল অষ্ট্ৰেলিয়া আৰু দক্ষিণ এছিয়াত থলুৱা ইতিমধ্যে উদ্ভিদ হিচাপে পৰিচিত যদিও ইয়াত কিন্তু আমাৰ ইয়াত দৈবিক তত্ত্ব আছে আৰু কেতিয়া এই কেতেকী বাৰীৰ সৃষ্টি হৈছিলে ইয়াৰ অলেখ ইয়াত কাহিনী পোৱা যায় আৰু এই সন্দৰ্ভত কথা পাতিম পৰিহৰেশ্বৰ ডুবি দেৱালৰ দলে ৰোহিণী কুমাৰ শৰ্মা দলে ডাঙৰীয়া আছে। ডুবি দেৱালৰ কেতেকী ফুলৰ ঐতিহ্য আছে। মই পূৰ্বে ক'লোঁ কেতেকীৰ আগমনত ইতিমধ্যে বসন্তৰ আগমনৰ আমি উমান পালোঁ। কেতেকী ফুলিছে আজি ডুবিত? কেতেকী ফুল ডুবি দেৱালৰ এটা ঐতিহ্য। এই কেতেকী বাৰীখন যেতিয়া ডুবি দেৱালয় ইয়াত প্ৰতিষ্ঠা হৈছিল, প্ৰতিষ্ঠা মানে যেতিয়াৰ পৰা ইয়াত ডুবি দেৱালয়খন ওলাইছিল তেতিয়াৰ পৰা কেতেকী ফুল থকা বুলি জনা যায়। আচলতে কেতেকী ফুলটো হৈছে কেতেকী ফুল নহয়, ই হৈছে দেৱী উৰ্বশী। ইন্দ্ৰৰ ৰাজসভাত তেওঁ নৰ্তকীছিল আৰু ৰাজসভাত তেওঁ নৃত্য কৰি থাকোঁতে তাত পৰম সদাশিৱ উপস্থিত আছিল আৰু সদাশিৱে জনামতে তেওঁৰ নৃত্যত খুব আনন্দ পাইছিল আৰু তেওঁ খুব হেৰি কৰিছিল আৰু উৰ্বশীয়ে ভাবিছিল যে তেওঁ মোক প্ৰেম নিবেদন কৰিব বিচাৰিছে। সেই ভাবাৰ কাৰণে শিৱে তেওঁক কৈছিল যে তোমাৰ এই তুমি হ'লা নৰ্তকী আৰু মই হ'লোঁ দেৱতা, তোমাৰ স্বৰ্গত তোমাৰ লগত মোৰ কোনো মিলন নহয়, কিন্তু মৰ্ত্যত তুমি মোৰ য'ত শিৱৰ চতুৰ্দশী হ'ব, শিৱ চতুৰ্দশী পালন হ'ব, চাৰি প্ৰহৰ পূজা হ'ব, তাত দ্বিতীয় প্ৰহৰত বা তৃতীয় প্ৰহৰত তুমি কেতেকী ফুলৰূপে তুমি দেখা দিবা। আৰু সেই পৰম্পৰা মতে প্ৰত্যেক বছৰে আমাৰ দেৱাৰ ডুবি দেৱালত শিৱৰাত্ৰিৰ দিনা প্ৰথম ফুলটো ফুলে, এটা ফুলে কিবা দুটা ফুলে, এইবাৰ দুটা ফুলিছিল। আৰু সেই দুটা ফুল ৰাতি যেতিয়া আমাৰ ইয়াৰ উপায়ুক্ত মহোদয় আছিল আৰু আমাৰ আৰক্ষী অধীক্ষক আছিল, তেওঁলোকৰ সন্মুখতে ফুল দুটা আনি তেওঁলোকক আমি উপহাৰ দিছোঁ। ৰাতি মোটামুটি তেতিয়া 12:15 বাজিছে। নিশ্চয়কৈ এই কেতেকী ফুল চোৱাৰ বাবে যথেষ্ট সংখ্যক লোক যিকোনো ক্ষণত মন্দিৰ আগমন হ'লে ইয়ালৈকে আহে। বৰপেটাৰ পৰা কিছু সংখ্যক লোক আহিছে। বাইদেউ কি ক'ব কেতেকী ফুল? মই কিন্তু সবিশেষ এনে নাজানো, তথাপিতো মানে ইয়াৰ সৌন্দৰ্য মানে উপভোগ মানে কৰাৰ লগতে ইয়াৰ যিটো দৈৱিক মানে পৰম্পৰাগত সেইখিনি সবিশেষ আমি ক'ব নোৱাৰিম, তেখেতেতো অলৰেডি ক'লে। কেতেকীৰ সুবাসত ইতিমধ্যে বসন্তৰ আগমনৰ আমি উমান পাইছোঁ, ইয়াৰ সুবাস লৈ কি ক'ব? ময়ো ইমান এটা নাজানো, আজি নতুন আহিছোঁ সেইটোৱে। নিশ্চয়কৈ বৰপেটাৰ জ্যেষ্ঠ ব্যক্তি এগৰাকী লগ পাইছোঁ। বৰপেটাতো আছে, গলিয়াহাটীত কেতেকী বাৰী আমি দেখিবলৈ পাইছোঁ, পাঠশালাতো আছে, কি ক'ব কেতেকী ফুলৰ ওপৰত? না, কেতেকী ফুল আমি সৰুৰ পৰাই কেতেকী ফুলৰ লগত জড়িত, একদম শিশুকালৰ পৰাই কেতেকী ফুল। আমাৰ ওচৰতে এখন কেতেকী বাৰী আছে। কেতেকী ফুলৰ এনে ধৰক তাৰ সৌন্দৰ্য বিশেষ উপভোগ কৰিব লগা নাই, কিন্তু ফুলটোৰ যিমান মাধুৰ্য আছে, সৌন্দৰ্য আছে, সেইটো কাৰো লগত তুলনা নহয়। তেখেতে কৈছে, দলৈ মহাশয় কৈছে যে এইটো ইন্দ্ৰৰ ৰাজসভাত হয় পুৰুৰ্বা মানে উৰ্বশী যেতিয়া নৃত্য কৰিছিল মহাদেৱে সন্তুষ্ট হৈছিল আৰু মহাদেৱে তেওঁক আবেদনো দিছিল নিজৰ ভাৰ্যা কৰাৰ কাৰণে, কিন্তু উৰ্বশীয়ে ইতিমধ্যে পুৰুৰ্বা বুলি এজন বেলেগ দেৱৰ লগত ইতিমধ্যে প্ৰণয়যুক্ত হৈছিল য'ত মহাদেৱ কিছু ক্ষুণ্ণ হৈছিল। তেতিয়া মহাদেৱে তেওঁক গ্ৰহণ কৰিব নোৱাৰিলে সেইটো কাৰণত, কিন্তু তেওঁ কৈছিল যে মই মৰ্তত যেতিয়া যাম মৰ্তত তুমি এনেকৈ থাকিবা, কিন্তু মোৰ পূজাত এই ফুলটো নালাগিব কেতিয়াও। গতিকে কেতেকী ফুলৰ সুবাস, কেতেকী ফুলৰ সৌন্দৰ্য, বহুত কাহিনী আছে, উপকাহিনী আছে, আমি উপভোগ কৰোঁ। ভাল লাগিছে আজি পৰিহৰেশ্বৰ দেৱাললৈকে আহি আপোনালোকক লগ পাই, আপোনালোকৰ জৰিয়তে সমূহ অসমবাসীক ফাগুনৰ শুভেচ্ছাৰ লগতে আমি বহাগৰো শুভেচ্ছা জানিছোঁ। নিশ্চয়কৈ কেতেকী ফুলৰ দৈৱিক তত্ত্ব আছে, বৈজ্ঞানিকভাৱে ইয়াৰ নানান বিশ্লেষণ থাকিব পাৰে, কিন্তু এই কেতেকীৰ সুবাস আৰু কেতেকীৰ এই ফুলৰ সৌন্দৰ্য চাবলৈ ইয়াত যথেষ্ট লোকৰ আগমন ঘটে। ডুবি দেৱালৰ এয়া ঐতিহ্যমণ্ডিত
ইয়া কেতেকী বাড়ি ইয়াক কেতিয়া সৃষ্টি হয়েছিল তার কোনো ইয়ার নির্দিষ্ট ইয়ার সময়সীমা নাই, কিন্তু এই কেতেকী ফুলেই এতিয়া হাত বাউলি মাতিছে বসন্তক। ক্যামেরা পার্সন মৃণালের সহ মানে রানা ডেকা, এন কে টিভি প্লাস।